नमस्कार बंधुসকল मैं ज्योति माझी आपलोक स्वागतम जानाइছো मोर यूट्यूब चैनल ज्योति ऑफिशियल आज आपलोक ओसर कोनो टपिक লৈ আহা নাই আজি आपलोक मैं আনবক্সিং কৰি এটা বস্তু দেখাম কি বস্তু হয় आपलोक मैं দেখাইছো आपलोक ভিডিওটো চাই যাওক বলক मैं আনবক্সিং স্টাर्ट কৰি বন্ধুসকল এটো চাব পাৰিছে বক্স এটা এটা আমাজনৰ পৰা আহিছে দুই দিন আগতে আহিছে মই আনবক্সিং কৰা নাই মই আজি কৰি দেখাই দিছো মই খুলিব লাগিব বলক মই আৰম্ভ কৰো খুলিবৰ কাৰণে খুলি দিলো এটো কাম না খোলা পাছত ইয়া চাও এটো চাক মেন বস্তু গয়া এটো চাক গয়া বাই M1 এটো গয়া মাইক ইয়াত লিখা আছে চাব পারে এবো বাদ দিয়া পাছত চাম প্ৰথমে খুলি চাম কি আছে কেনে ভিতৰত আৰু কি আছে চাই লওঁ কাগজবোৰ কাগজবোৰ আছে এইটো আপোনাৰ কি হয় এইটো বিল দিছে তাৰপিছত এইটো কাগজ এইটো কেনেদৰে লগাব লাগে কেনে ইউজ কৰিব লাগে সেইবোৰ ইয়াত দিয়া আছে এইটো চাই ল'ব এইটো নাচাওঁ এইটো চাইডত থৈ দিওঁ আৰু কি আছে চাওঁ ভিতৰত এইটো কাৰ্ড দিছে কি কাৰ্ড হয় এইটো কাৰেণ্টি কাৰ্ডটো থৈ দিওঁ চাইডত সচত মেন বস্তুৰ খুলো ইয়াৰ ভিতৰত কি আছে চাওঁ এইটো মেন বস্তু হৈ গ'ল গয়া মাইক এইটো হ'ল মাইকটো মেন নে চাব পাৰিছে দীঘল আছে বহুত দীঘল আছে মোৰ কাৰণেতো এইটো ক্লিপ আছে ক্লিপটো বাৰু মই লগাই দিছোঁ লগাই থোৱা নাছিলে মই লগাই দিছোঁ আৰু ইয়াৰ ভিতৰত কি আছে চাওঁ এইটো কি হয় জানো গুটি ধৰিব নোৱাৰো আৰু ভিতৰত কি আছে এইটো আছে এইটো আপোনাৰ এইটো মাইকৰ এইটো ওপৰত লগাবৰ কাৰণে মই লগাই দিওঁ এইটো হৈ গৈছে এই ক্লিপটো গৈ লগাই ল'লে হ'ল ক'ৰবাত য'ত লগাই ল'ব তো চাওঁ কি চাওঁ এইটো এটা বেটাৰী এটা দিছে বেটাৰী আৰু এটা আছে এইটো বস্তু এইটো কম্পিউটাৰত লগাই নেকি মই ভালকৈ নাজানো এইটো চাইডত থৈ দিওঁ আৰু কি আছে আৰু একো নাই এইকেইটাই বস্তু ইয়াৰ পইণ্টটো আছে এইটো চাওক পইণ্টটো এইটো খুলি দেখাইছোঁ ইয়াৰ ভিতৰত কি আছে যোনটো বেটাৰী আছে এই বেটাৰীটো এই ইয়াত লগাব লাগে এইটো ইয়াত লগাব লাগে বেটাৰীটো হৈ গৈছে এইটো হ'ল বাকচটো মেইন বাকচটো এইবোৰ লিখা আছে এইবোৰ কিবা লিখা আছে ইমানেই আছিলে সৰু সুৰা আনবক্সিং কেনেকুৱা হ'ল মই নাজানো ভালে হৈছে নে বেয়া হৈছে তথাপিও দেখাই দিছোঁ আপোনালোকক মই কি লৈছোঁ আপোনালোকেও ল'ব পাৰে আমাজনৰ পৰা অৰ্ডাৰ কৰি বেছি লোৱা নাই মোৰ 749 লৈছে এইটো ভিডিঅ' ডিছক্ৰিপশ্যনত দি দিওঁ তাৰপৰা গৈ আপোনালোকে ল'ব পাৰিব অৰ্ডাৰ কৰি ইমানেই আছিলে দেখাব লগা আজি আনবক্সিং ইমানেই সৰু সুৰা